নাম বিনে কেও নাই এইটো যুগত নাম লৈ তৰি যাও মৃত্যুৰ আগত নাম লৈ তৰি যাও মৃত্যুৰ আগত নাম বিনে কেও নাই এইটো যুগত নাম লৈ তৰি যাও মৃত্যুৰ আগত নাম লৈ তৰি যাও মৃত্যুৰ আগত গুৰুজনে কৈ গ'ল ভকতৰ মাজত ভকতৰ মাজত কৰ্ম কৰি লোৱা নাম যথা সময়ত কৰ্ম কৰি লোৱা নাম যথা সময়ত নাম বিনে কেও নাই এইটো যুগত নাম লৈ তৰি যাও মৃত্যুৰ আগত নাম লৈ তৰি যাও মৃত্যুৰ আগত কাশী ধামে আছিল ৰজা কাশী মহাৰাজ পুত্ৰ সম কৰি ৰজাই প্ৰজাক সন্তান বুলিবলৈ কাশী ৰজাৰ কন্যা একজনী কেতেকী নাম কন্যাৰ ৰূপে বিতু আজিকালি কৰি কন্যাৰ যৌৱন কাল হইলা কন্যাৰ যৌৱন দেখি ৰজাৰ আনন্দমী কন্যাৰ যৌৱন দেখি ৰজাৰ আনন্দমী এদিনাখন কাশী ৰজাই ৰাণীক মাতি কৈছিল, শুনা শুনা প্ৰিয়ে মোৰ বচন আমাৰ। হে ৰাণী, কন্যাৰ যৌৱন কাল হইলা সোনকাল, কন্যাৰ যৌৱন কাল হইলা সোনকাল। আমাৰ কন্যা হইলা ডাঙৰ। সেইকাৰণে ৰাণী কন্যাৰ পাতিম স্বয়ম্বৰ। কন্যাৰ
পাগল কন্যার দেখাই শুনাই কন্যা অতি ৰূপৱতী দেখাই শুনাই কন্যা অতি ৰূপৱতী ভাল দৰা চাই দিম বিয়া পাতি ভাল দৰা চাই দিম বিয়া পাতি এয়াই হৈছে সংসাৰৰ নীতি শুনা প্ৰিয়ে নাগপাতি শুনা শুনা প্ৰিয়ে হেৰা প্ৰিয়ে শাস্ত্ৰই কি কয় জানা কন্যা সন্তান ভাল হয় মাতৃৰ গুণত ল'ৰা সন্তান ভাল হয় পিতৃৰ গুণত আমাৰ কন্যা ভাল হৈছে তোমাৰ গুণত জানা প্ৰিয়ে তুমি বৰ ভাগ্যৱান প্ৰিয়ে তুমি বৰ ভাগ্যৱান ৰজাৰ কথা শুনি ৰাণী হাঁহে মিচিকাই ৰজাৰ কথা শুনি ৰাণী হাঁহে মিচিকাই ৰজাৰ কথা শুনি ৰাণী হাঁহে মিচিকাই ৰজাক চাহিয়া পাছে মৰমেৰে ৰজাক চাহিয়া পাছে মৰমেৰে তেনেকৈ নকবা আৰু স্বামী মনত বাঢ়িব অহংকাৰ মনত বাঢ়িব অহংকাৰ তেনেকৈ নকবা মনত বাঢ়িব অহংকাৰ মনত বাঢ়িব অহংকাৰ কোনো কাৰো নহয় স্বামী হ'ব মাতো মায়াৰ বান্ধোন হ'ব মাতো মায়াৰ বান্ধোন তেনেকৈ নকবা আৰু মনত বাঢ়িব অহংকাৰ মনত বাঢ়িব অহংকাৰ ৰাণীৰ বচনে ৰজাকে নয়ুপ দিলায় ঢুলীয়া গণক মাতি কহিবে লাগিলা ঢুলীয়া গণক মাতি কহিবে শুনা শুনা ঢুলীয়াগণ বচন আমাৰ অহা কালি মোৰ কন্যা কেতেকীৰ মই পাতিম স্বয়ম্বৰ গতিকে তোমালোকে এতিয়া গাঁৱে ভূঞে চহৰে নগৰে নিমন্ত্ৰণ দিয়া হিমতে ঢুলীয়াই ঢোল পিটি দিলা নগৰ নৰ নাৰী ওলাই আহিলা
নগৰ নৰ নাৰী ওলাই ঠিক সেই সময়তে কি হ'ল ৰাম ৰাম সখী গণৰ সংগে ৰাম ৰাম সখী গণৰ সংগে ৰাম ৰাম আহিছে ৰাজ কন্যাই ৰাম ৰাম আহিছে ৰাজ কন্যাই ৰাম ৰাম মুখত নিচিকিয়া হাঁহিৰে ৰাম ৰাম হাতে মালা লৈ ৰাম ৰাম হাতে মালা লৈ ৰাম ৰাম হে আনন্দিত হৈ ৰাম ৰাম আনন্দিত হৈ ৰাম ৰাম সভাৰ মাজে প্ৰৱেশিলা ৰে ৰাম ৰাম সভাৰ মাজে প্ৰৱেশিলা ৰে এতিয়া চাওকচোন ৰাইজ বিধিৰ লিখন নাযায় খণ্ডন কেতেকী যেতিয়া জন্ম পাইছিল তেওঁৰ জন্ম কুণ্ডলীৰ মতে তেওঁ যিজন পুৰুষৰ লগত বিবাহ কাৰ্য সম্পন্ন হ'ব লগে লগে সেই স্বামীৰ সেইদিনাই মৃত্যু ঘটিব লগে লগে সেই স্বামীৰ সেইদিনাই মৃত্যু ঘটিব অমৃত্যুৰ ভয়ত কোনো নাহিল অৰজাৰ ভুৱন তাক দেখি ৰজা ৰাণীৰ বিষাদ তাক দেখি ৰজা ৰাণীৰ বিষাদিত ৰজাই কান্দে ৰাণী কান্দে কান্দে ৰাজ কন্যা কি পাপৰ ফলে কন্যাৰ দৰা অহা ৰজাই কান্দে ৰাণী কান্দে কান্দে ৰাজ কন্যা যাই বোলে হৰি হৰি মই দুৰ্ভগীয়া ৰাণী বোলে হৰি হৰি মৰি নাযাওঁগীয়া কন্যাই বোলে হৰি হৰি অভাগিনী হৰি পাপৰ ফলে মোৰ এনে দহা হিমতে ৰাজকন্যাই কান্দিবে লাগিলা আৰু পিতৃ মাতৃক প্ৰণাম কৰি ৰাজকন্যাই দৰা বিচাৰি কন্যাই ওলাই আহিলা দৰা বিচাৰি কন্যাই ওলাই আহিলা এইদৰে ৰাজকন্যাই দৰা বিচাৰি গৈ গৈ হঠাতে এজন যুৱকক দেখা পাই মনতে ভাবে এইজন যুৱকৰ নিশ্চয় বিয়া হোৱা নাই কি জানিবা বিয়া কৰাই সুধি চাওঁ হেৰা শুনাচোন কেতেকী মোৰ নাম পিতা কাশীৰাই গাঁৱে গাঁৱে ফুৰিছো মই দৰা চাই চাই গাঁৱে গাঁৱে ফুৰিছো মই দৰা চাই চাই এতিয়া যুৱকজনে মনতে ভাবে এইজনীয়ে কেতেকী নেকি যিয়ে
যাকেই বিয়া কৰাব সিয়ে লগে লগে মৰি যাব। নাই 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 নাই, মই আৰু ইয়াত থাকিব নোৱাৰো, মই আৰু ইয়াত থাকিব নোৱাৰো, মই পলাই গুচি যাবই লাগিব। অ মৰাৰ ভয়ত যুৱকে পলাই গুচি গইলা। দৰা বিচাৰি কন্যাই গমন কৰিলা। দৰা বিচাৰি কন্যাই গমন কৰিলা। ও দৰা বিচাৰি কন্যাই অভাগৰি পৰিলা। ভাগ্যক ধিয়াই ৰাজকন্যাই কান্দি পেলা গিলা। অ মই কিনো দুৰ্ভাগিয়া দৰা বিচাৰি মই হলো ভাগৰুৱা। অ মই কিনো দুৰ্ভাগিয়া দৰা বিচাৰি মই হলো ভাগৰুৱা। কোন দিশে যাইব মই দৰা বিচাৰিয়া মই কিনো দুৰ্ভাগিয়া দৰা বিচাৰি মই হলো ভাগৰুৱা। আৰু ভাগ্যদতা দৰাই কাৰো ভাগ্যত দুটা। বিচাৰি বিচাৰি মই দৰা নাপাওঁ দিয়া মই কিনো দুৰ্ভাগিয়া দৰা বিচাৰি মই হলো ভাগৰুৱা। ঐ হিমতে ৰাজকন্যাই কান্দিবে লাগিলা। আৰু মনৰ দুখত ৰাজকন্যাই হিমালয় পৰ্বতলৈ গৈ একমনে মহাদেৱক স্তুতি আৰম্ভিলা। একমনে মহাদেৱক স্তুতি আৰম্ভিলা। তুষ্ট হোৱা ত্ৰিনয়ন ধৰিছো চৰণ। মনৰ আশা তুমি মোৰ কৰা পূৰণ।
এনেদৰে ৰাজকন্যাই দৰা বিচাৰি বিচাৰি হিমালয় পৰ্বতৰ ওপৰত মহাদেৱক ধ্যান কৰি বহু বছৰ পাৰ কৰি দিলে। কিন্তু হাই বিধিৰ লিখন, কিন্তু হাই বিধিৰ লিখন নাযায় খণ্ডন। অবিধিৰ লিখন নাযায় খণ্ডন। কোনেনো মুচিব পাৰে কপালৰ লিখন বিধিৰ লিখন। যি সময়ত ৰাজকন্যাই আছিল ধ্যান কৰি, ঠিক সেইখিনি সময়ত ঋতুমতী গাভী এটি আছিল দৌৰি দৌৰি ২৫টা দৌৰি আছিল সেই গাভীৰ পিছে পিছে। দৌৰি দৌৰি গাভী গইলা ৰাজকুমাৰীৰ চৰে। বিষ ভৰ ভৰ গাভী সহিব নোৱাৰি, ৰাজকন্যাৰ ওচৰত গাভী, ৰাজকন্যাৰ ওচৰত গাভী হিংকা হিংকি কৰে বিষক সেই গাভীৰ ওপৰত। নাকেৰে শব্দ কৰি, নাকেৰে শব্দ কৰি হিংকা হিংকি কৰোঁতে সেই যে ধ্যান কৰি আছিল ৰাজকন্যাই, কন্যাষাৰ পাই ওচৰতে গাভীজনীক দেখিবা, ওচৰতে গাভীজনীক দেখিবা। আই ঐ মাই বাপৈ, এটা নহয় দুটা নহয় একেবাৰে ৫টা বিষভু ৫টা কন্যাই দেখি সেই অপহাস্য কৰি কন্যাই বচন বোলা। অপহাস্য কৰি কন্যাই বচন বোলা। বোলে কন্যাই গাভী
ৰাজকন্যাৰ কথা শুনি গাভীজনীয়ে ৰাজকন্যাক চাই কৈছিল, হে বাছা, প্ৰভু ভগৱন্তই আমাক এনেদৰে সৃজন কৰিছে। আমি হৈছো গৰু জাতি, আমি লাজ সন্মান ভয় একোকেই নাজানো বাছা, আমি একোকেই নাজানো। সেয়েহে তোক এটা কথা কওঁ, শুন বাছা। ভগৱানৰ সৃষ্টি গৰু জাতি আমি, দৌৰি ফুৰো ঘাঁহনি পথাৰে, ঋতুমতী হলে বৃষভসকলে, ঋতুমতী হলে বৃষভসকলে ক্ৰীড়া কৰে আমাৰ ওপৰে, ক্ৰীড়া কৰে আমাৰ ওপৰে। আমি গৰু জাতি একোকে নাজানো, আমি গৰু জাতি একোকে নাজানো, আমি গৰু জাতি একোকে নাজানো। আমি গৰু জাতি একোকে নাজানো, প্ৰসৱ কৰো পথাৰ আৰু ঘৰে, তাতকৈ ডাঙৰ কথাটো কি জানে? নিজৰ পুত্ৰই মাতৃ ঋতুমতী হলে, নিজৰ পুত্ৰই মাতৃ ঋতুমতী হলে, অ নিজৰ পুত্ৰই মাতৃ ঋতুমতী হলে, নিজৰ পুত্ৰই মাতৃ ঋতুমতী হলে, মাতৃৰ পিছে পিছে দৌৰি ফুৰে, অ মাতৃৰ পিছে পিছে দৌৰি ফুৰে। হে শুন ৰাজকন্যা, জানি খুলি তই আমাক বহুত অপমান কৰিলি। অভিশাপ অভিশাপ দিম, তৌ বেটি পৰিত্ৰাণ নাপাবি। যিহেতু আমাক পঞ্চস্বামী বুলি অপহাস্য কৰিছা নহয়, অহা জনমত তইও পঞ্চস্বামী পাবি। এই গাভীৰ অভিশাপ কেতিয়াও খণ্ডন নাযায়ব ৰাজকন্যা, এই গাভীৰ অভিশাপ কেতিয়াও খণ্ডন নাযায়ব। অয় অভিশাপ পাই কন্যাই মোৰ মাহত কইলা, মোৰ মাহত কইলা, মনৰ দুখ তাইক ঘিৰাই কান্দি বেলা,
ৰাজকন্যাৰ ক্ৰন্দন শুনি যম ইন্দ্ৰ বায়ু আৰু 2 অশ্বিনী কুমাৰ আহি ৰাজকন্যাৰ ওচৰত দিলা দৰিখন আৰু ৰাজকন্যাক চাই বুলিলা বচন কি কাৰণে কান্দা তুমি এই বনৰ অভি কি দুখ হৈছে তোমাৰ কোৱা হাহাকাৰ ও কি দুখ হৈছে তোমাৰ কোৱা ও আদি অন্ত যত কথা সেই ৰাজকন্যাই ভাঙি পাতি কইলা ও ইন্দ্ৰদেৱে ৰাজকন্যা কহিবে লাগিলা ও ইন্দ্ৰদেৱে ৰাজকন্যা কহিবে লাগিলা যিহেতু তুমি দৰা বিচাৰি বিচাৰি কইটো এটি দৰা নাপালা আমাৰ এই 5 জনৰ ভিতৰত তুমি যাকেই পছন্দ কৰা সেইজনকে তুমি স্বামী বৰণ কৰা সেইজনকে তুমি স্বামী বৰণ কৰা ও পঞ্চজনৰ সমান ৰূপ মোৰ মনে ধৰে পঞ্চজনৰ সমান ৰূপ মোৰ মনে ধৰে পঞ্চজনক স্বামী পাবৰ মনে ইচ্ছা কৰে পঞ্চজনক স্বামী পাবৰ মনে ইচ্ছা কৰে ও পঞ্চজনক স্বামী পাবৰ মনে ইচ্ছা কৰে পঞ্চজনক স্বামী পাবৰ মনে ইচ্ছা কৰে যিহেতু তুমি আমাৰ 5 জনৰ সমান ৰূপ দেখিলা শুনা কন্যা এই 5 জনৰ আমাৰ এই 5 জনৰ পুত্ৰই 5 পাণ্ডৱ হৈ জন্ম গ্ৰহণ কৰিব অহা জন্মত আৰু অহা জন্মত তুমি দ্ৰৌপদী হৈ জন্ম গ্ৰহণ কৰিবা আৰু যিদিনাই তোমাক স্বয়ম্বৰত মৎস্য ভেদ কৰি অৰ্জুনে তোমাক বিয়া কৰাব আনি এনেদৰে তুমি পাবা 5 স্বামী এনেদৰে তুমি পাবা 5 স্বামী হৰি তোমাৰ চৰণে লৈল শৰণ আমি অতি মূঢ়মতি একোকে নাজানো হৰি তোমাৰ অ ভুল ত্ৰুটি দুখ হেতু ক্ষমা বিচাৰিলো অ ভুল ত্ৰুটি দুখ হেতু ক্ষমা বিচাৰিলো রাম হরি বল বল আকৌ এবাৰ মই আনন্দে কিয় হে ও শংকৰ গুৰু আমাৰে আমারে আর লুকায়াসা দেখা নেদা মণি কুটর ভিতরে শঙ্কর গুরু আমারে আর মিনতি বসন